নমস্কাৰ, আজি আমি গৈ আছোঁ ছট পূজা চাবলৈ শদিয়া শান্তিপুৰ জীয়ানৈ। চ' আপোনালোকে ভিডিঅ'টি চাই থাকক। চাওক আপোনালোকে কিমান মানুহ আহিছে। কিছুমানে দলঙৰ ওপৰৰ পৰা চাই আছে আৰু পূজা কৰা সকলো তলত পূজা কৰি আছে। ইমান ধুনীয়া ধুনীয়াকে পিন্ধি আহিছে। চাওক সেইফালে মন্দিৰ, নদীৰ মাজত বনাইছে ইমান ধুনীয়া মন্দিৰ। আৰু এইফালে পূজা কৰি আছে বাস্কেটত। চাওক চবৰে নিজৰ নিজৰ বস্তু লৈ আহিছে, ফল মূল লৈ আহিছে, কি কি দৰকাৰী বস্তু পূজা কৰা চব লৈ আহিছে আৰু পূজা কৰি আছে। আৰু সেইফালে দলঙৰ ওপৰত চাওক কিমান মানুহ। এইফালে পূজা কৰি আছে। চবফালে মানুহ আছে। আমাৰ বাইদেউজনী ছট পূজাৰ পৰা আহিছে, ইমান ভাল লাগিছে, ৰঙা ড্ৰেছ পিন্ধি আহিছে, বহুত ভাল লাগিছে এগৰাকী আমাৰ বাইদেউ। চাওক আপোনালোকে, চাই বহুত ভাল লাগিছে। আজি ছট পূজাৰ দিনা ধুনীয়াকৈ পূজা কৰি আহিছে। বাই বাই। এফালে চবে পূজা কৰি ঘৰলৈ উভতি গৈছে। চাওক মাথাত বাস্কেট লৈ লৈ চবে গৈ আছে, লাইন বাই লাইন মানুহবোৰ আহি আছে। চাওক পাগলা
ไปปวดดีกว่าเองก็ดูที่นั่นก็ไปมาไปไปไปไปไปไปไปสบายนิจนิจวัสดุนดีขึ้นอาวุธสนดีกว่าอารมณ์ปานีน้ำมีปุจจารียาเสะสมานบุญยาเสะสาวเวลังวัสดุบุมอนเดอร์สาวอุมานเนียนี่จะกินอะไรวิดีโอที่อัปนั่งก็ชายกินอะไรบ้างอะไรกินเลยคอมเมนต์บอกซ์ว่าจะน่าบ้างถ้าอย่างนี้